বর্তমান সময়ত সমগ্র অসমতে কিন্তু বাল্য বিবাহলৈ সমগ্র অসম উত্তাল হৈ আছে আৰু ইয়াৰ মাজতে কিন্তু অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই নতুনকৈ আৰু এটা ঘোষণা কৰিছে বা মন্তব্য কৰিছে হেয়া হল যে যিসকলে বাল্য বিবাহ কৰিছে সেইসকলক জামিন দিয়া হ'ব আপোনালোকে সকলোৱে জানিছিল যে যিসকলে বাল্য বিবাহ কৰিছিল সেইসকলক ডাইৰেক্ট জেল হ'ব বুলি কোৱা হৈ আছিল বা চৰকাৰে যিটো নিৰ্দেশনা জাৰি কৰিছিল কিন্তু ইয়াৰ মাজতে এটা ভাল খবৰ ওলাইছে এইটোৱে যে নতুনকৈ হয়তো আকৌ কোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰা নহয় কিন্তু জামিন দিয়া হ'ব মানে গ্ৰেপ্তাৰ কৰিবলৈ আপোনালোকৰ জামিন দিয়া হ'ব কিন্তু ইয়াতে আৰু এটা বিষয় লুকাই আছে যিসকলে 14 বছৰৰ কম বয়সৰ ছোৱালীক বিয়া কৰিছে সেইসকলৰ কিন্তু জেল হ'বই খাটাং এই বিষয়ে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিলে তো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি মন্তব্য কৰিলে সেই বিষয়ে জনোৱা হওক এই অভিযান আমাৰ চলি আছে আজিৰ দিনটোতো চলি থাকিব ইয়াৰ ভিতৰত যিসকলৰ এবভ 14 ইয়াৰ্ছ বিয়া কৰাইছিলে তেওঁলোকৰ ছেকশ্যনবোৰ বেইলেবল হ'ব আৰু বিলো 14 ইয়াৰ্ছ যিসকলে বিয়া পাতিছিলে তেওঁলোকৰ ছেকশ্যনবিলাক নন বেইলেবল হ'ব আৰু মই ভাবোঁ যে অসমত এই গ্ৰেপ্তাৰৰ পিছত এটা যথেষ্ট সচেতনতাৰ সৃষ্টি হৈছে যে বাল্য বিবাহ হ'ব নালাগে বিভিন্ন সামাজিক সংগঠন ৰাজনৈতিক নেতাই চৰকাৰৰ এই প্ৰচেষ্টাক আদৰণি জনাইছে মই সকলোকে এটাই কথা ক'ব খোজোঁ যে 2026 চনৰ বিধানসভা নিৰ্বাচনৰ আগলৈকে এই অভিযান চলি থাকিব আৰু অসমত এটাও যাতে আৰু বাল্য বিবাহ হ'ব নোৱাৰে তাৰ কাৰণে আমি এক বিস্তৃত পদক্ষেপ আমি গ্ৰহণ কৰিম আইনৰ ব্যৱস্থা চলি থাকিব DCসকলে কাজিৰ যিটো ব্যৱস্থা সেই কাজিৰ ব্যৱস্থাটোক এতিয়া নিয়ন্ত্ৰণ কৰিব আৰু যাতে যিকোনো কাৰণতে বয়সক ফাঁকি দি আমাৰ এনেকুৱা ধৰণৰ বিবাহ হ'ব নোৱাৰে তাৰ বাবে তেওঁলোকে সজাগতাৰ সৃষ্টি কৰিব মানুহৰ লগত কথা পাতিব আৰু হেল্পলাইন নম্বৰ থাকিব বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ আজি দ্বিতীয় দিন আজিৰ দিনটোতো অসম আৰক্ষীয়ে বাল্য বিবাহত জড়িত বা যিসকলে এই বিবাহত প্ৰত্যক্ষ বা পৰোক্ষভাৱে উদগনি যোগাইছিলে তেওঁলোকৰ বিৰুদ্ধে চলোৱা অভিযান অব্যাহত ৰাখিব ইতিমধ্যে মই আপোনালোকক জনাইছিলোঁ যে আমি বৰ্তমান 4,074টা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ আৰু ইয়াত সৰ্বমুঠ 8,134জন ব্যক্তিক আমি অভিযুক্তৰ শাৰীত ৰাখিছোঁ ইয়াৰ কিছুমান ব্যক্তি এনেকুৱা আছে যি হয়তো বিবাহত আবদ্ধ হোৱা ব্যক্তিসকলৰ পিতৃ মাতৃ তেওঁলোকলৈকে চৰকাৰে নটিচ দিব তেওঁলোকক পোনচাতেই গ্ৰেপ্তাৰ কৰা নহ'ব যিসকলক আমি গ্ৰেপ্তাৰ কৰিব লাগিব আৰু আদালতলৈকে পঠিয়াব লাগিব তেনেকুৱা ব্যক্তিৰ সংখ্যা প্ৰায় 3,500 আৰু ইতিমধ্যে যোৱা আজি ৰাতিপুৱালৈকে আমি 2,211জনক গ্ৰেপ্তাৰ কৰিছোঁ এই অভিযান আমাৰ চলি আছে আজিৰ দিনটোতো চলি থাকিব ইয়াৰ ভিতৰত যিসকলৰ এবভ 14 ইয়াৰ্ছ বিয়া কৰাইছিলে তেওঁলোকৰ ছেকশ্যনবোৰ বেইলেবল হ'ব আৰু বিলো 14 ইয়াৰ্ছ যিসকলে বিয়া পাতিছিলে তেওঁলোকৰ ছেকশ্যনবিলাক নন বেইলেবল হ'ব আৰু মই ভাবোঁ যে অসমত এই গ্ৰেপ্তাৰৰ পিছত এটা যথেষ্ট সচেতনতাৰ সৃষ্টি হৈছে আশা কৰিলোঁ আপোনালোকে নিশ্চয় সকলোৱে জানিব পাৰে যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিন্তু স্পষ্টকৈ কৈ দিয়া আছে যে যিসকলৰ নেকি 14 বছৰতকৈ কম বয়সৰ ছোৱালীক বিয়া পতাইছে সেইসকলে কিন্তু জেলত যাবই লাগিব জেলত থাকিবই লাগিব আৰু যিসকলে নেকি 14 বছৰ এবভ অৰ্থাৎ 14 বছৰৰ ওপৰৰ ছোৱালীক বিয়া পাতিছে সেইসকলক জামিন দিয়া হ'ব বুলি কোৱা হৈছে অৰ্থাৎ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ে ঘোষণা কৰিছে আপোনালোকে নিশ্চয় শুনা পালে এতিয়া চাওক প্ৰণৱল আপোনালোকে সকলোৱে এতিয়াৰ পৰা সাৱধান হৈ যাওক সমাজখন আগুৱাই লৈ যাবলৈ এই কামটো কৰিবলগীয়া আছিল যাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰচেষ্টো লৈছে যদিও মানুহৰ অলপ কষ্ট হৈ আছে বা অলপ প্ৰব্লেম ফেচ কৰি আছে কিন্তু ভৱিষ্যত প্ৰজন্মৰ বাবে কিন্তু এইটো এটা
সুখবৰ কিয়নো সেইসকলে কিন্তু এই যি সমস্যা এই সমস্যাৰ সন্মুখীন হ'ব নালাগে বা ভৱিষ্যতত কিন্তু এনেকুৱা বাল্য বিবাহ সম্পূৰ্ণভাৱে নিষিদ্ধ মানে বন্ধ হৈ যাব সমাজৰ মানুহেও কোনো ব্যক্তিয়েও কিন্তু এই কাম কৰিবলৈ আৰু সাহস নকৰে ভৱিষ্যতত গতিকে এইটো এটা যদিও অলপ কষ্টকৰ হৈ আছে মানুহৰ বাবে কিন্তু নেক্সট জেনেৰেশ্যনৰ বাবে খুব ভাল বুলি ক'ব পাৰি যেই নহওক আগৰ চাপ আপুনি নিশ্চয় নতুন খবৰটো জানিব পাৰিলে আগলৈ এনেকুৱা গুৰুত্বপূৰ্ণ খবৰসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত তোলা বেলঘণ্টাটো দবাই দিবলৈ পাহৰি নাযাব।